উৎকট গৰমত দহিছে ৰাজ্য। নামনি অসমৰ শিক্ষানগৰী পাঠশালাৰ পৰিৱেশ হৈ একেই পাঠশালাতো উৎকট গৰমত এতিয়া সকলো গছৰ ছাঁত অথবা কোনো সম্ভ্ৰান্ত লোক এচিৰ বতাহ খাই আছে অথবা কোনো ফেনৰ তলত বহি আছে। কিন্তু তাৰ মাজতে এজন লোক পাইছোঁ যি জীৱন সংগ্ৰাম প্ৰখৰ ৰ'দত এই 75 বছৰীয়া ব্যক্তিগৰাকীয়ে এজন ঠেলা চালক ৰূপে ঠেলা চলাই এনেদৰে ৰাজপথেৰে আহিছে, কাৰণ যদি এই প্ৰখৰ গৰমতো তেখেতে কাম নকৰে খাব নাপাব। কেনে জীৱন সংগ্ৰাম, কিদৰে জীৱন পৰিচালিত হয় সেই সন্দৰ্ভত জানিম। আপোনাৰ নাম কি আৰু আপোনাৰ ইয়াত ক'ত ঘৰ কৰি ইয়াত ঘৰ ঘৰ আপুনি ইয়াত ক'ত থাকে? কি নাম আপোনাৰ? ৰমণীকান্ত ৰয়। আপোনাৰ বয়স কিমান মান হৈছে? 75 চলে। এনেদৰে ঠেলা চলাই আপুনি জীৱন নিৰ্বাহ কৰে? কৰিয়েই আছোঁ, আৰু উপায় নাই, নহ'লে কি খাম? ইমান গৰম, এই গৰমত কেনেকুৱা এই বয়সতো? এই গৰমত গৰম হ'লে মই কাম কৰিয়েই খাব লাগিব, নহ'লেতো মই নচলে নহয়। বয়স কিমান হৈছে আপোনাৰ? 75। আজি এইখিনি ক'ৰ পৰা ক'লৈ লৈ যাব আপুনি যি বস্তু নিছে? এইটো বহুত দূৰত গৈ যাব, হাইৰোডত জইন পাবলৈ। কিমান টকা আপুনি দিনটোত ঠেলা চলাই এনেদৰে পায়? 150 পাওঁ, কেতিয়াবা 200 পাওঁ, কেতিয়াবা কমো পাওঁ। আজি এইয়ে যাত্ৰা কৰি আছোঁ। ঘৰত কোন কোন আছে আপোনাৰ? মোৰ ল'ৰা ছোৱালী আছে, বৰেক আছে। বিনামূলীয়া চাউল চৰকাৰী আঁচনি এইবিলাক পায়নে আপুনি? ৰেচনটো পাই আছোঁ। কিন্তু আপুনি এদিনৰ জিৰণি ল'ব সময় নাপায়? নাপাওঁ, সময় নিলে মই কি খাম? এই গৰমত আপোনাৰ অসহ্য লগা নাই? অসহ্য লাগিলেও উপায় নাই, নহয় মই কৰিবই লাগিব, কৰ্ম কৰি খাবই লাগিব। এয়া দৰাচলতে আমি এজন মানুহৰ যিকোনো মানুহৰ যি শ্ৰম বা উৎকট গৰমতো কেনেদৰে কাম কৰিব লগা পৰিৱেশ, জীৱন সংগ্ৰাম বা কাম নকৰিলে খাব নোপোৱা দৃশ্য দেখুৱাইছোঁ। 75 বছৰীয়া হৈছে, পাঠশালা নম্বৰ গাঁৱৰ 3 নম্বৰ ৱাৰ্ডত হয়তো ভাড়াতীয়া হিচাপে থাকে, তথাপিও এনেদৰে জীৱন সংগ্ৰাম কৰি আগবাঢ়িছে। গৰমতে তেওঁ জিৰণি ল'বৰ তেখেতৰ আহৰি নাই, কাৰণ কাম কৰিব নাপালে তেখেতে খাব নাপাব। এয়া হৈছে এখন বাস্তৱ ছবি, কৰ্ম কৰি খোৱা খাটি খোৱা মানুহৰ। কেমেৰা পাৰ্চন মিনালৰ সৈতে মই ৰাণা ডেকা, NK TV+।